প্ৰথমে মই তাইমিতে সকলো পৰিয়ালবৰ্গলৈ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। মোৰ বহুত ভাল লাগিছে এই জালটো শুনি, মই যিমান আশা কৰিছিলোঁ সিমানে পাইছোঁ। কেনেধৰণে পঢ়া শুনা কৰিছিলা? যথেষ্ট মই মোৰ পঢ়া শুনাৰ ক্ষেত্ৰত স্কুলৰ ছাৰ বাইদেউ, ঘৰৰ অভিভাৱক, বা মানে সকলোৰ পৰা সহায় সহযোগিতা পাইছোঁ। মানে তাৰ অবিহনে মই এনেকুৱা ৰিজাল্ট মানে আশা কৰা নাছিলোঁ। কোন স্কুলৰ পৰা তুমি পাছ কৰিছা? মই খেৰাজকাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষা দিছিলোঁ, তাৰ পৰাই মই মেট্ৰিক পাছ কৰিছিলোঁ। কোন কোন বিষয়ত কিমান নম্বৰ লাভ কৰিছা? মই ইংৰাজী বিষয়ত 62 নম্বৰ, তাৰপিছত অসমীয়া বিষয়ত 91 নম্বৰ, উচ্চ অসমীয়া বিষয়ত 96 নম্বৰ, তাৰপিছত তৰ্ক বিজ্ঞান বিষয়ত 85 নম্বৰ, আৰু ইটো শিক্ষা বিষয়ত 87 নম্বৰ, আৰু ইকনমিক্স অৰ্থবিজ্ঞান বিষয়ত 80 নম্বৰ পাইছোঁ। তুমি কোনটো বিষয়ত অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিছিলোঁ? মই ঐচ্ছিক অসমীয়া বিষয়ত 96 সংখ্যক নম্বৰে অসমৰ ভিতৰত প্ৰথম স্থানত আছে। পঢ়াৰ ক্ষেত্ৰত মই ইমান বেছি চিন্তা কৰা নাই, কাৰণ বা বৰতাহঁতে সকলোখিনি যোগাৰ কৰি দিছে, স্কুলৰ পৰাও পাৰ্যমানে সহায় কৰিছিলে, তেনেকৈ আৰু। ভৱিষ্যতে মই এখন কলেজৰ প্ৰফেচাৰ হোৱা আশাটো বহুত দিনৰ আগৰ পৰা মনত পুহি ৰাখিছিলোঁ, তাকে বাস্তৱত পৰিণত কৰিবলৈ মই পাৰ্যমানে চেষ্টা কৰি যাম। মোৰ দুৰ্ভাগ্য পঢ়িবলৈ টেবুল এখনো গোটাই দিব পৰা নাছিলোঁ। পুৰণা ডাইনিঙতে তাক পঢ়িবলৈ দিয়া হৈছিলে, সি তাতে পঢ়ি যি গোটাইছে সিমানে আমাৰ যথেষ্ট বুলি ভাবিলোঁ আমি। আমি যিমানটো বিচাৰিছিলোঁ সিমানটোৱে পালোঁ আৰু। ল'ৰা এনেই পঢ়াত ভাল আছিলে বুলি স্কুলৰ শিক্ষকসকলে আমাক জনাইছিলে, আমিও ছাৰসকলক যথেষ্ট সন্মানো কৰিছিলোঁ। ছাৰসকলক কৈছিলোঁ আমাৰ আৰ্থিক সমস্যা ইমান ঠিক নহয়, আমি বেলেগকৈ টিউচন দিব নোৱাৰিম, আপোনালোকে অকণমান চাই মেলি দিব। আমি গাঁৱলীয়া মানুহ হিচাপত আমাৰ চৰকাৰী বিদ্যালয়ত আমি সেইকাৰণেই মানে পঢ়ুৱাবলগীয়া হৈছিলে। ওচৰৰ যিকোনো মানুহে মানে প্ৰাইভেট স্কুলত দিয়ে আমি দিব পৰা নাছিলোঁ, সেইকাৰণে চৰকাৰী বিদ্যালয়ৰ ছাৰসকলেও আমাৰ কথা গুৰুত্ব দিলে। ছাৰসকলৰ প্ৰতিও আমাৰ ধন্যবাদ থাকিল। আৰু আমি যিমান আশা কৰিছিলোঁ সিমানে পালোঁ বুলি আমি স্বীকাৰ কৰিছোঁ আৰু। ৰাহুলৰ পিতৃ মাতৃ সৰুতে ঢুকাইছিল? মাক ঢুকাইছিলে 2 বছৰ 2 মাহত, বাপেক ঢুকালে 4 বছৰ 8 মাহত, তাৰপৰা নিজৰ ল'ৰা হিচাপেই তুলি তালি ডাঙৰ দীঘল কৰিছোঁ আৰু। ইমান দিনলৈকে নিজৰ ল'ৰা হিচাপে আছে, আৰু ভৱিষ্যতেও তাক নিজৰ ল'ৰা হিচাপে গঢ় দিম বুলি ভাবিলোঁ। সমস্যাও যথেষ্ট আছিলে পঢ়াৰ ক্ষেত্ৰত? সমস্যা যথেষ্ট আছিলে, মোৰ পৰিৱেশ ইমান ঠিক নহয়, চাকৰি বাকৰি নাই, বেপাৰ বাণিজ্য কৰি খোৱা মানুহ, বাৰীতে খেতি অকণমান কৰোঁ, খেতিবলৈ যিমান পাৰোঁ সিমান চেষ্টা কৰিছিলোঁ। তাক পঢ়া শুনা কৰোঁতে আমাৰ যথেষ্ট কষ্টও হৈছে, আমাৰ আৰ্থিক অৱস্থাও ইমান ঠিক নহয়, কিন্তু ছোৱালীয়ে নাইটবোৰৰ দোকানত কম্পিউটাৰ কাম কৰে, তাইও যথেষ্ট সহায় কৰিছে, আমিও সহায় কৰিছোঁ, কৰি পেলাই তেনেদৰে পঢ়ুৱাইছিলোঁ। এই ফলাফল আপোনালোকে আশা কৰিছিলে? আশা কৰিছিলোঁ, কিন্তু আমি ইমান যে সফল হ'ব বুলি ভবা নাছিলোঁ। আমি টিউচনো দিব পৰা নাছিলোঁ, স্কুলত পঢ়োৱাখিনি আৰু ঘৰত সি নিজে পঢ়াখিনিহে পঢ়িছে, আমি বেলেগকৈ টিউচন দিব পৰা নাছিলোঁ।